কমেণ্টত ভিউৱাৰ এগৰাকীয়ে সুধিছিলে যে মই তলৰ ডিজাইনবোৰ যে বনাওঁ এমব্ৰইডাৰী হোপৰ কেনেকৈ বনাওঁ, মানে মোক ভিডিঅ' এটা বনাই দিব দিছিলে। তো মই আজি তাকে ভিডিঅ' বনাব ওলাইছিলোঁ। তলৰ টেচেলছখিনি মই কেনেকৈ গাঁঠো বা লগাই দিওঁ সেয়া। তো মই প্ৰথমতে একচুৱেলি ঊলৰ টেচেলছ এনেকুৱা বনাই থৈ দিছিলোঁ আগতেই। তো ভিডিঅ' কৰা নহ'ল, এইটো বহুত আগতে মই এনেকৈ বনাই থৈ দিছিলোঁ। মানে হঠাতে লাগি যায় কেতিয়াবা, অৰ্ডাৰ আহিলে ইমাৰ্জেঞ্চি হ'লে মানে তেতিয়া আৰু বেছি টাইম নালাগে। সেইকাৰণে মই এই টেচেলছখিনি আগতীয়াকৈ বনাই থৈ দিছিলোঁ। এতিয়া মই দীঘল ঊল এডাল লৈ এনেকৈ বেজি দি গাঁঠি লৈছোঁ। তাৰপিছত মই এনেকৈ টেচেলছবোৰ এটা এটাকৈ ভৰাই 3টা লাইন কৰি দিম। 3টা লাইন মানে 3ডাল মানে টেচেলছ এনেকৈ ভৰাই দিম। এয়া চাওক, এয়া ঊলৰ যে দহিবোৰ গুঠিছোঁ এইবোৰো বহুত বেছি ইজি হয় মানে গুঠিবৰ কাৰণে। এইটোও মই কেতিয়াবা বাৰু দেখুৱাই দিম। এয়া 3 নম্বৰ ঊলটো মই এনেকৈ গাঁঠি দিছোঁ। প্ৰথম ওপৰত যিডাল ঊল ওলাই আছিলে সেইটো ঊলৰ লগত যিটো মই ঊল দীঘলকৈ লৈছোঁ সেইটো বান্ধি দিম। তেতিয়া মানে ষ্ট্ৰং হৈ নামি নাযাব, সেই প্ৰব্লেম নহ'ব একো। সেইকাৰণে মই এনেকৈ বান্ধি দিম। বান্ধি দি বাকী ওলাই থকা ঊলখিনি মই সেইখিনি কাটি দিম। ইয়াৰ পিছত মই এনেকৈ বিটছ লৈ লৈছোঁ, হোৱাইট বিটছ, অলপ ডাঙৰ ডাঙৰ মণি। এনেকুৱা মণি মই 5টা সোমাই দিম। সোমাই দিয়াৰ পিছত এইটো হৈ যাব কমপ্লিট। তাৰপিছত এটা জোখ লৈ মই সেইটো ৰছীখিনি কাটি বাকীখিনিও মই এনেকৈ বনাম। এনেকুৱাকৈ মই ছেম ডিজাইনত মানে এনেকুৱা টেচেল 7টামান লাইন বনাম। তাৰপিছত মই এইটো যিটো এমব্ৰইডাৰী হোপ বনাই আছোঁ মানে অৰ্ডাৰৰ কাৰণে আছিলে, সেইটো মই লগাই দিম। বাকীখিনি এতিয়া আহক মই দেখুৱাই আছোঁ। এয়া এইখিনি কমপ্লিট হৈ গ'ল। এতিয়া খালি লগাই দিব লাগে। মই লগোৱাৰ কাৰণে ইয়াতে গ্লু ব্যৱহাৰ কৰিম, যিটো হট গ্লু, গান গ্লু থাকে, সেই গান গ্লুটো ব্যৱহাৰ কৰিম। ইজিলি লগাব পাৰি, তেতিয়া ইমান বিশেষ প্ৰব্লেম নহয়। প্ৰথমতেতো মই এই মানে এমব্ৰইডাৰী হপটোৰ লগত মিলাই ল'ম। এইখিনি এনেকৈ মই এটা জোখত মিলাই লৈছোঁ। ইয়াৰ আগতে কিন্তু মই এই মানে কিমান জোখত দিম সেইটো মই প্ৰথমতে পেঞ্চিলৰ লগত চিন দি লৈছোঁ। তাৰপিছত মই সেই অনুযায়ী লগাই দিম। এয়া মই এতিয়া এনেকৈ এডাল এডালকৈ গ্লু লগাই দিম। গ্লুটো প্ৰথমতে মই এনেকৈ লগাই দি বাকীখিনি যিখিনি সূতা লগোৱা আছে এক্সট্ৰাকৈ ওলাই সেইখিনি মই পিছত কাটি দিম। লাষ্টত আৰু এটা ফিনিচিং কৰিবৰ কাৰণে ওপৰত কাগজৰ সৰু ৰাউণ্ডকৈ মানে সেইটো জোখতে লগাই দিম। ইমানবোৰ দেখুওৱা নাই আজিলৈ, খালি এইখিনিয়ে দেখুৱাইছোঁ। আৰু বাকীখিনি পিছত কেনেকৈ ফিনিচিং কৰোঁ সেইখিনিও দেখুৱাই দিম বাৰু। আজি এইখিনিয়ে দেখুৱালোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিছে তেতিয়াহ'লে, যদি ইউটিউবত চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে প্লিজ ফ'ল' কৰি দিব আৰু লাইক আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ। আজিলৈ আহিছোঁ তেতিয়াহ'লে, বাই বাই।